হে গাইজ, ৱেলকাম টু মাই চেনেল এম আই ক্ৰিয়েটৰ্ছ। তো গাইজ, আকৌ এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত আজি উপস্থিত হৈছোহি। তো চলিয়ে শুরু কৰতে হ্যাঁ। তো গাইজ, আজি আমাৰ বৰমাত বিহু আছে। বৰমাত বিহুৰ কাৰণে আমি এতিয়া ৰেডি হলো। এতিয়া আমি গাড়ীত উঠিম। এয়া আমাৰ গাড়ী আহি পাইছেহি। আমাৰ মানে দুজনে মানে কিবা দোকানত কিনিব গৈছে, তাৰ বাবে আমি অলপ ইয়াত কৰি থকা হৈছে। আমি বৰমাত যাম, টিহু পাইছো। আমি টিহু তো গাইজ, আমি এতিয়া গাড়ীত উঠিছিলোঁ। আমাৰ আজি যিহেতু লাষ্ট বিহু, তো গাইজ আমাৰ এনজয়ৰ কাৰণে আমি আজি এখন বেলেগৰ গাড়ীত যাবলৈ আহিছোঁ। ইয়াত ট্ৰেইন আহি গ'ল, এতিয়া আমি ইয়াৰ বিহুৰ বাবে ৰাৱানা হওঁ। তো গাইজ ব'লক। তো আমাৰ নাচনী যাই পালে বিহু স্থল, য'ত আমাৰ মানে ষ্টেজ হয়। আমি বৰ্তমান টিহু আছো। টিহু গাড়ী যাবলৈ ওলাইছে নাকি? এয়া আমাৰ ইউটিউবৰ মালিক। আমি যাই আছো, এনেকৈ আমি চফৰ কৰি আছো। এইবিলাক আমাৰ। তো গাইজ, আমি বিহুস্থল আহি পালোঁ। ইয়াত বৰ্তমান বিহুৰ অনুষ্ঠান চলি আছে। আমি এতিয়া কাৰ্যালয়লৈ যাওঁ, ড্ৰেছ পাতি কৰোঁ। খন্তেক সময় পিছত আমাৰ অনুষ্ঠান আৰম্ভ হ'ব। সো বলক গাইজ, আমি রেডি হও। আগতে আজি বয়া হইছো আজি লাস্ট গাইজ। সুমি অনুস্মিতা আমি ফাইনেলি বৰমা আহি গ'লোঁ। এতিয়া আমি ড্ৰেছ কৰিম, আমাৰ কণ্টেক্ট পাছত আমাৰ অনুষ্ঠান আৰম্ভ হ'ব। হেড হ'ব কিবা হ'ব ধন্যবাদ। এয়া দেৱ চাহত বিজয় দেৱ চাই দিয়া দেৱ। বহুত মন গেছে, প্লিজ মুখ খান মেলি খুৱাই দিম। সঁচাকৈ বহুত মন গেছে, খুৱাই দিম, বহুত মন গেছে। ভিডিঅ'ত কেনে আছা হয়? এইটো মাজতে গতা গতা বস্তু হৈ নাগে। ই কিয় ভদ্ৰ গেছা এনে খাব ৰ'ব, বন্তাৰে লৈ লৈ যাই খাই আছে। মতাৰে নি আমি খাম। তো গাইজ, আমাৰ এতিয়া চাহ খোৱা হ'ল, এতিয়া আমি বিহুৰ কাৰণে ৰেডি হ'ম। তো গাইজ বলক। তো গাইজ, আমাৰ এইদৰে বেলেগ দলৰ আগত বহি লৈ এইদৰে কম্পিটিশ্যন চলিছে। না কম্পিটিশ্যন নহয় আৰু, এনেই আৰু লগৰ ভাগে মিলি জুলি একেবাৰে বাজনাৰে একেবাৰে কম্পিটিশ্যন কৰিছে। তো গাইজ, আমাৰ সকলো কাম শেষ হ'ল। এতিয়া আমি বিহুৰ কাৰণে ড্ৰেছ পাতি কৰি এতিয়া ব'লক বিহু লৈ যাওঁ। Thank you.
তো গাইজ আমাৰ বিহু অনুষ্ঠান সমাপ্ত হ'ল। এতিয়া আমি ইয়াৰ ড্ৰেছ পাতি সলাই ঘৰলৈ ৰাৱানা হওঁ। গাইজ আমাৰ বিহু নচা হ'ল। এতিয়া আমি খালোঁ চিকেন পকৰা। এতিয়া আমি ইয়াক কি কয়, পিঁয়াজ তো গাইজ আমাৰ আজিৰ প্ৰগ্ৰাম শেষ হ'ল। এতিয়া আমি ঘৰলৈ যাওঁ। যদি গাইজ ভিডিঅ'টো ভাল লাগিছে প্লিজ এটা লাইক কৰি দিব। আকৌ আহিম এটা নতুন ভিডিঅ' লৈ। আজিলৈ ইমানেই, ধন্যবাদ।